আছে হেংদাং লোৱা নাই ললে হেংদাং ৰক্ষা নাই জেবি খাখনৰ জংগল গাছ ৰকিবুলি চেনি সামগ্ৰী চলাই থাকিব নোৱাৰে নম্বৰ 1 আমি বুঝি বলে আহা নাই আমি বুঝি বলে আহি এই কন্ট্ৰাক্টৰ ৰাজত্ব এবাৰ সামগ্ৰী ৰাইজে অবহান হোৱাটো বিচাৰিছে এনেকুৱা কোনটো বাক্যত লাগিলে যে তেখেতে মানুহক উচতাই দিছে তেনেকুৱা বক্তব্য ৰাখিছে যে ডকালে কংগ্ৰেছৰ নেতৃত্বৰ নিৰাপত্তাৰ দায়িত্ব কংগ্ৰেছ কৰিব লাগিব তা অতি বিজেপি চৰকাৰখন আইন শৃংখলা ৰক্ষাত একেবাৰে ব্যৰ্থ হৈছে রকিবুল হুসাইনে মন্তব্য যদি করেছে কিছু সময়ের পিছতে পীযূষ হাজরিকায় মন্তব্য করেছে মুঠতে সামগ্রিক লো এতিয়া উত্তপ্ত হয়ে পড়েছে উপনির্বাচনের যেটা বতর দীপ্লরঞ্জনে কি করে কি আশা করেছে হয় নিশ্চিত ওপর চিন্ময় দেখবলে পাওয়া গেছে উপনির্বাচনক কেন্দ্র করে সামগ্রীর নির্বাচনী বতাহ উত্তাল হয়ে পড়েছে বিশেষক বিজেপি কংগ্রেসের মাজত যে ধরনের কথার আর যুক্তিতর্কর যুজ হয়েছে তাক লো অতি আকর্ষণীয় হয়ে পড়েছে সামগ্রী উপনির্বাচনের যুজখন কিন্তু এই মুহূর্তত যেহেতু মূর দীপ্লরঞ্জন শর্মা আছে আর ইতিমধ্যে বিজেপির ফালের সামগ্রীর প্রার্থী রূপে দীপ্লরঞ্জন শর্মার নাম কেটামান মুহূর্তর পূর্বে ঘোষণা করেছে গতি আনুষ্ঠানিকভাবে দীপ্লরঞ্জন শর্মার নাম ঘোষণা করেছে আর লগত এই মুহূর্তত তেখেত উপস্থিত আছে গতিকে তেখেতর পরে পুনে পুনে প্রতিক্রিয়া লোক বিচারিম কি কব বিচার আপনার নাম আনুষ্ঠানিকভাবে কেটামান মুহূর্তর পূর্বে দলে ঘোষণা করেছে সামগ্রীর প্রার্থী রূপে গতিকে কি কব মই ভারতীয় জনতা পার্টির যে শীর্ষ নেতৃত্ব আছে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া মাননীয় রাষ্ট্রীয় সভাপতি জেপি নাড্ডা ডাঙরিয়া আমার সকলে অতি শ্রদ্ধার মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া মাননীয় রাজ্যিক সভাপতি ভবেশ কলিতা ডাঙরিয়াকে ধরে পেলায় মাননীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়াকে ধরে পেলায় মই দলের সমূহ নেতৃবর্গক মই মোৰ ধন্যবাদ জ্ঞাপন করছো যিসকলে দলৰ বাবে ত্যাগ কৰিছিল যিসকল ব্যক্তিৰ প্ৰচেষ্টাত ভাৰতীয় জনতা পাৰ্টি আজি এইটো ৰূপ পাইছে সেইসকল ব্যক্তিক মই যিসকল আজিৰ দিনত এই পৃথিৱীত নাইকিয়া তেওঁলোকক মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিজন কাৰ্যকৰ্তাক মই এটা এছুৰেঞ্চ দিছোঁ যে দলৰ নেতৃত্বই যি বিশ্বাস ৰাখিছে সেই বিশ্বাস ৰাখিবৰ বাবে মই আগন্তুক দিনত 101% দি পেলাই আমি কাম কৰিম হয় ৰকিবুল হুসেনৰ দুৰ্গৰূপে পৰিচিত সামগ্ৰী গতিকে এই সামগ্ৰীত আপুনি কেনেধৰণৰ প্ৰত্যাহ্বানৰ বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব গতিকে এই প্ৰত্যাহ্বানকো নেওচি কেনেদৰে আপোনাৰ এই ৰাজনৈতিক যুঁজখন নিৰ্বাচনী যুঁজখন আগুৱাই নিব কোনবিলাক বিষয় আপুনি গুৰুত্ব দিব মই এইকেইদিন প্ৰায় শুনি আছোঁ ৰকিবুল হুসেনৰ দুৰ্গ দুৰ্গ আমি এটা সময়ত শুনিছিলোঁ ব্ৰিটিছৰ বেলি মাৰ লগাইছিল আজিৰ দিনত আমি দেখিছোঁ সেই হেৰিও নাইকিয়া ব্ৰিটিছো নাইকিয়া সেই বেলিও নাইকিয়া তেওঁলোকৰ চ' এটা সময়ত দুৰ্গ আছিল এটা সময়ত দুৰ্গ আছিল যি ৰকিবুল হুসেন ডাঙৰীয়াই 2021 চনত 27,000 ভোটত জিকিছিল সেই ৰকিবুল হুসেন ডাঙৰীয়াই আজিৰ 2024 চনত মাত্ৰ 3,000 ভোটতহে লিড আছে কংগ্ৰেছৰ এইটো সমষ্টিত এই সামগ্ৰী পুৰণা সমষ্টিটোত গতিকে আজিৰ দিনত যদি ইলেকশ্যন হয় এইটো মুহূৰ্তত যদি ইলেকশ্যন হয় ভাৰতীয় জনতা পাৰ্টি আমি প্ৰায় 10,000 ওপৰত ভোটত আমি আজিৰ দিনত জিকি আছোঁ পৰৱৰ্তী সময়ত ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ UPPLৰ আমাৰ যি মিত্ৰজোঁট আমি আৰু সৰ্বাত্মকভাৱে প্ৰচেষ্টা চলাই এই মাজেৰে আমি বৃদ্ধি কৰিম কিন্তু মই আপোনালোকে এছুৰেঞ্চ দি কৈছোঁ ৰকিবুল হুসেন ডাঙৰীয়াৰ যি ভয় ভাবুকি সন্ত্ৰাস সাম্প্ৰদায়িক পৰিয়ালবাদৰ ৰাজনীতি এই ৰাজনীতি সামগ্ৰী ৰাইজে প্ৰত্যাখ্যান কৰিছে সামগ্ৰী যুৱ প্ৰজন্মই প্ৰত্যাখ্যান কৰিছে সেইকাৰণে আপোনালোকে চাওক এতিয়া ৰকিবুল হুসেন ডাঙৰীয়া সকলো বাদ দি তেওঁ প্ৰত্যেকখন মিটিঙত এটা টিভি লৈ আহে মানে ভাবি চাওক ইমান সাম্প্ৰদায়িক আজিৰ দিনত মই এতিয়াও কৈছোঁ যে ধৰক আমি যেতিয়া আজিৰ দিনত অসমৰ জ্যেষ্ঠ ৰাজনীতিবিদৰ কথা কওঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া জ্যেষ্ঠ কংগ্ৰেছ হ'লো হেমেন দাস ডাঙৰীয়া CPMৰ আছে বা সকলো আমি সন্মান কৰোঁ ৰকিবুল হুসেন ডাঙৰীয়াকো আমি এজন ছিনিয়ৰ পলিটিচিয়ান বুলিয়ে কৈছিলোঁ কিন্তু আজি তেওঁ সেই সকলো ধৰণৰ মৰ্যাদাক ভৰিৰে মোহাৰি শতিকাজোৰা কংগ্ৰেছৰ 1885 চনত জন্ম হোৱা কংগ্ৰেছৰ মৰ্যাদাক ভৰিৰে মোহাৰি তেখেতে আজি যিটো ভয়ানক ৰাজনৈতিক অভিসন্ধি আৰম্ভ কৰিছে মানুহক উচতোৱা উচতাই জোল খোৱা তেখেতে স্পষ্ট কৈছে যে কংগ্ৰেছ মানে বিজেপি AGP ADFক যদি ভোট দিয়ে অন্যান্য ৰাজনৈতিক দলক ভোট দিয়ে বিজেপিৰ AGPক দলক যদি ভোট দিয়ে সেইটো পাপ কিন্তু আপোনালোকৰ পুণ্য কেতিয়া হ'ব যদি তানজিল হুছেইনক ভোট দিয়ে স্পষ্ট কৈছে তানজিল হুছেইনক ভোট দিলে সামগ্ৰী ৰাইজৰ পুণ্য হ'ব ৰকিবুল হুসেনে কৈছে তাৰ কাৰণে ৰকিবুল হুসেইন ডাঙৰীয়াই 50 চন উলিয়াইছে সেই 50 চনত তেখেতে JCB লৈ আহিছে অভিসন্ধি আছিল JCB দি পেলাই বিজেপি কাৰ্যকৰ্তাৰ ঘৰ ভাঙিব হাৰিয়ানা ইলেকশ্যনৰ আগদিনাখন তেখেতে স্পষ্টভাৱে কৈছে আমাৰ হাতত তথ্য আছে কিছুমান মিডিয়াত আছে তেখেতে কংগ্ৰেছ কাৰ্যকৰ্তাৰ ঘৰে ঘৰে তেখেতে বোম যোগাৰ কৰি ৰাখিব দিছিল সামগ্ৰী ইলেকশ্যন যদি কংগ্ৰেছ জিকে তেওঁলোকে ঘৰৰ মানুহে ঘৰে ঘৰে গৈ বোম ফুটাব আপুনি এটা বিশ্বাস ৰখা যদি সামগ্ৰীত কংগ্ৰেছ জিকে মানে হাৰিয়ানাত যদি কংগ্ৰেছ জিকাহেঁতেন পিছদিনাখন কেনেকুৱা হিংসাত্মক পৰিৱেশ ৰকিবুল হুসেনৰ কংগ্ৰেছৰ সৃষ্টি কিন্তু আমিও এটা কথা কৈছোঁ এতিয়া সেই আগৰ পৰিস্থিতি নাই পুলিচ প্ৰশাসন সম্পূৰ্ণ নিৰপেক্ষ আগৰ দিনত সেই ভয় ভাবুকি হেৰি কৰিব নোৱাৰে যে কংগ্ৰেছক ভোট নিদিলে ৰকিবুল হুসেনে টিং খোলাই লৈ যাব দমকল লৈ যাব প্ৰেছাৰ কঢ়িয়াই লৈ যাব এটা চাইক'লজিকেল ৱাৰফেয়াৰ তেখেতে আৰম্ভ কৰিছিল এটা ফিয়াৰ চাইক'চিছ তেখেতে সামগ্ৰী ক্ৰিয়েট কৰিব চাইছিল আমি সেই ফিয়াৰ চাইক'চিছটো ভাঙি দিছোঁ আজি ৰাইজ আমাৰ লগত আছে আজি হিন্দু মুছলিম খ্ৰীষ্টান বৌদ্ধিষ্ট শিখ জৈন সকলো ৰাইজ আমাৰ লগত আছে আৰু আপোনালোকে চাওক সকলো ধৰণৰ ৰাজনৈতিক অভিলেখ ভংগ কৰি পেলাই
আমি এবাৰ সামগ্ৰিক বিজয়ী হ'ম হয় কিন্তু আৰু এটা প্ৰশ্ন হিংসাত্মক ঘটনা কিন্তু উপনিৰ্বাচন কেন্দ্ৰিক দুটা কৈ সংগঠিত হৈছে সামগ্ৰিক সমষ্টিত আজি কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰূপহী তাত কিন্তু ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে কৈছে যদি আৰক্ষীয়ে কংগ্ৰেছিক নিৰাপত্তা দিব নোৱাৰে তেতিয়া হলে তেওঁলোকে তেওঁলোকৰ সুৰক্ষাৰ বাবে তেওঁলোকে নিজাববীয়াকে ব্যৱস্থা গ্ৰহণ কৰিব গতিকে এই সন্দৰ্ভত কি কয় বিজেপিয়ে কিন্তু গুণ্ডা বাহিনী প্ৰয়োগ কৰা বুলি তেওঁলোকে মন্তব্য কৰিছে মানে এই স্ক্ৰিপ্টটো ভূপেন বৰা ডাঙৰীয়াক ৰকিবুল হুছেইন ডাঙৰীয়াক কব দিছে কাৰণ মই আপোনাক এতিয়াও কৈছোঁ আপুনি ভূপেন বৰা ডাঙৰীয়া ইয়াত লাই ডিটেক্টৰ হেৰি কৰক তানজিল হুছেইন ডাঙৰীয়া যেতিয়া হাৰিব আটাইতকৈ সুখী হ'ব ভূপেন বৰা ডাঙৰীয়া এই ভূপেন বৰাক আঁতৰাবলৈ কেইদিনমান আগতে ৰকিবুল হুছেইনে স্বাক্ষৰ অভিযান কৰিছিল আমি মিডিয়াৰ জৰিয়তে গম পাইছিলোঁ পাইছিলোঁ নাই গতিকে আজি ভূপেন বৰা ডাঙৰীয়াই যিটো বিষয় ৰাখিছে খুব বিল' দা বেল বিষয় ৰাখিছে তেখেতে যিটো বডি লেংগুৱেজ পাৰিলে যেন আমাক মাৰি পেলাব মানে যেতিয়া ক্ষমতাত নাথাকে নহয় কংগ্ৰেছ কংগ্ৰেছে মানসিক ভাৰসাম্য হেৰুৱাই পেলায় আজি আপুনি চাওকচোন তেখেতৰ মুখত মানে এটা হিংসাত্মক এটা হেৰি কিন্তু মই ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ যে ভূপেন বৰা ডাঙৰীয়া এনেকুৱা ডেষ্ট্ৰাক্টিভ পলিটিক্স নকৰিব বিহপুৰীয়াত আপুনি আপোনাৰ বুথতে হাৰিছে আপুনি কি সামগ্ৰীক জিকাব পাৰিব বিহপুৰীয়াত ভূপেন বৰা ডাঙৰীয়া মই সংবাদ মাধ্যমৰ জৰিয়তে কৈছোঁ যিজন ব্যক্তি নিজৰ বুথত হাৰে সেইজন কেনেকৈ লিডাৰ হ'ব পাৰে নিজৰ বুথত যাৰ নিজৰ অস্তিত্ব নাইকিয়া সেইজন ভূপেন বৰা বিহপুৰীয়াত 4-5 বাৰ ইলেকশ্যন হাৰিছে তেওঁ এতিয়া ইয়াত আহি পেলাই ৰকিবুল হুছেইন ডাঙৰীয়া শ্ৰুতলপী মতে সাম্প্ৰদায়িক ৰাজনীতি কৈছে মই কৈছোঁ ৰকিবুল হুছেইন ডাঙৰীয়া এই ৰকিবুল মই ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ যে এই ৰকিবুল হুছেইন ডাঙৰীয়াই কংগ্ৰেছৰ অলৰেডি ধ্বংস অনাদাৰ দিনত কংগ্ৰেছৰ যি ধ্বংসাত্মক যাত্ৰা অসমত আৰম্ভ হ'ব তাৰ মূল সূত্ৰধৰজন এই ৰকিবুল হুছেইন ডাঙৰীয়া হ'ব হয় আমি দেখা পাওঁ যে প্ৰতিটো নিৰ্বাচনতে লোকসভাই কওক পঞ্চায়তে কওক বিধানসভাই কওক সামগ্ৰীত কিন্তু হিংসাত্মক ঘটনাৰ সূত্ৰপাত ঘটে এইবাৰো আৰম্ভ ইতিমধ্যে হৈ গৈছে গতিকে ইয়াৰ বাবে কেনেধৰণৰ ৰণকৌশল আপোনালোকে মই ভাবোঁ যে আপুনি যিটো ক'লা সামগ্ৰীত হিংসাত্মক ঘটনাৰ সূত্ৰপাত ঘটাই ৰকিবুল হুছেইন ডাঙৰীয়াই 2001 চনৰ পৰা 2001 চনত আপোনালোকে চাওক 2016 চনত যেতিয়া আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেম্পেইন কৰিব আহিছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত শিলগুটি মাৰিছিল কংগ্ৰেছে 2011 চনত প্ৰফুল্ল মহন্ত ডাঙৰীয়া গাড়ীত আক্ৰমণ কৰিছে কংগ্ৰেছে এই কংগ্ৰেছৰ অত্যাচাৰত না হিন্দু না মুছলমান কোনো সাৰি যোৱা নাই ৰকিবুল হুছেইনৰ অত্যাচাৰত তেখেতৰ এটাই কথা মই ৰজা মোৰ মতে হ'ব লাগিব আপোনালোকে তেখেতৰ এইকেইদিন আমি কিবা ভিডিঅ' লৈ লৈ গৈছোঁ নেকি ৰকিবুল হুছেইনৰ গড় হত্যাৰ এয়া লৈ পেলাই আমি ভিডিঅ' লৈ লৈ গৈছোঁ নেকি যে ৰকিবুল হুছেইনে কিমান কিমান মানুহক অত্যাচাৰ কৰিছে সেইবোৰ আমি সেইবোৰতো ডেষ্ট্ৰাক্টিভ পলিটিক্স নকৰোঁ মই আজি ইমান কঠোৰকৈ ক'বলৈ কিয় বাধ্য হৈছোঁ কাৰণ ৰকিবুল হুছেইন ডাঙৰীয়াই যেনেকুৱা এটা ধৰণৰ ধ্বংসাত্মক ৰাজনীতি কৰিছে তেখেতে নিজৰ পুত্ৰ পলিটিকেল কেৰিয়াৰ ধ্বংস কৰিছে কিয় কাৰণে মই আপোনাক কওঁ আমিতো এটা যুৱ প্ৰজন্মৰ ৰাজনীতিবিদ মই আজিৰ দিনত ধৰক 47 বছৰ হৈছে মই কৈ আছোঁ যে আজিৰ দিনত তানজিল হুছেইন ডাঙৰীয়া ধৰক 22 নে 23 বছৰ তেনেকুৱা কিবা এটা হৈছে নে কিমান তেনেকুৱা এটা মেছ হ'ব পাৰে চ' তেখেতে তানজিল হুছেইন ডাঙৰীয়াৰ আগত যেনেকুৱা ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি প্ৰথমবাৰতে ল'ৰাটোক শিকাই দিলে টিভি লৈ পেলাই সাম্প্ৰদায়িক কথা শিকাই দিলে কংগ্ৰেছৰ প্ৰশাসনত জে চি বি লৈ পেলাই জে চি বি দি পেলাই কংগ্ৰেছ বিজেপি কাৰ্যকৰ্তা ঘৰ ভাঙিব লাগিব বুলি শিকাই দিলে সেই ল'ৰাজনে তানজিল হুছেইন ডাঙৰীয়াই 10 বছৰত যি শিক্ষা দিয়ে প্ৰথমতে আমাক যিটো পঠনে সেই তানজিল হাজৰিকা হুছেইন ডাঙৰীয়াই 10 বছৰৰ পিছত কেনেদৰে এটা সুস্থ ৰাজনীতি কৰিব কনষ্ট্ৰাকটিভ পলিটিক্স কৰিব আমাৰ বিজেপিৰ কাৰ্যকৰ্তাক চাওক আমাক কয় সদায় সহিষ্ণুতা হ'ব লাগে আমাক কয় যে ডেমক্ৰেচি ডিমাণ্ড ডিচিপ্লিন মিউচুৱেল ৰেচপেক্ট এণ্ড টলাৰেঞ্চ আমি শিকোঁ আমি সেইকাৰণে যথেষ্ট সময়ত আমি ধৈৰ্য ধৰোঁ মই কাৰণে পুনৰাই আপোনালোকৰ সংবাদ মাধ্যমৰ যাতে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলো কওঁ মানে তেওঁলোক আমাৰ মানুহ অতিষ্ঠ হৈ গৈছিল মই আপোনালোকে সম্পূৰ্ণ সহিষ্ণু হওক আপোনালোকে সকলো ক্ষেত্ৰতে ধৈৰ্য ধৰিব আৰু ৰকিবুল হুছেইন ডাঙৰীয়াৰ ওপৰত যি প্ৰতিশোধ ল'ব লাগে 13 নৱেম্বৰ তাৰিখে EVMত যিটো আমি ভোটিং হয় সেই ভোটিঙৰ জৰিয়তে ৰকিবুল হুছেইন ডাঙৰীয়াৰ ওপৰত প্ৰতিশোধ লৈ ৰকিবুল হুছেইন ডাঙৰীয়া ৰাজনৈতিক জীৱন তপন আৰু দীপৰঞ্জন শৰ্মাকো ধন্যবাদ জনাইছোঁ শুভেচ্ছাও জনাইছোঁ সম্ভাৱ্য পাৰ্টীয়ে ইতিমধ্যে তেওঁৰ নাম গৈছে বুলি আমি খবৰ পাইছোঁ তেওঁৱে প্ৰাৰ্থী হ'ব বুলি আমি খবৰ এটা পাইছোঁ সামগ্ৰীত বিধি খান আয়োগ বহুখিনি অভিযোগ আনিছে দীপৰঞ্জন শৰ্মাই বহুখিনি কথা কৈছে অত্যাচাৰী বুলি কৈছে বা কংগ্ৰেছকে সমগ্ৰ গোটেই ঘটনাখিনিৰ কাৰণে দোষাৰোপ কৰিছে বিজেপিৰ ফালৰ পৰা ইতিমধ্যে কেৱল দীপৰঞ্জনেই নহয় পীযুষ হাজৰিকাৰ মন্তব্যটো আমি এনেকুৱা ধৰণৰ কথা শুনি আছোঁ কি ক'ব সবচে ডাঙৰ কথা যিজন মানুহে যিজন যিটো পাৰ্টিৰ মানুহে ডেষ্ট্ৰাক্টিভ পলিটিক্সৰ কথা ইয়াত কৈ আছে সেই বিজেপি দলটোৱে আজি দুদিনমান আগতে কি কৰিলে সেয়া আমি মিডিয়াত দেখিলোঁ আপুনিও দেখিলে ময়ো দেখিলোঁ সৰ্বসাধাৰণ ৰাইজেও দেখিলে মই নিজে আজি সামগ্ৰীত উপস্থিত আছিলোঁ ৰূপহী থানাত আমি প্ৰতিবাদ কৰিবলৈ গৈছিলোঁ যোৱা দুদিনমান আগতে আমাৰ বিধায়িকা শিৱামণি বৰা বাইদেউ নুৰুল হুদা ডাঙৰীয়া যিটো আমাৰ এটা কনভয় আছিলে কনভয়ত কিদৰে বাঁহেৰে খুচি পেলাই গ্লাছ ভাঙি আক্ৰমণ কৰিলে এইটোক যিটো এটেম্প্ট টু মাৰ্ডাৰ বুলি কোৱা হয় তেনেকুৱা এটা ডেষ্ট্ৰাক্টিভ পলিটিক্স কোনে আৰম্ভ কৰিছে সেয়া জনাই ভালদৰে জানে আপুনিও জানে ময়ো জানো সৰ্বসাধাৰণ ৰাইজে জানে গতিকে ডেষ্ট্ৰাক্টিভ পলিটিক্স কোনে কৰি আছে আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ ঘোচা মাৰি নাকটো কোনে ভাঙিলে সেই মানুহসকলক এৰেষ্ট নকৰি সুৰক্ষা কোনে দিলে আজি সম্পূৰ্ণ ভিডিঅ' ফুটেজ পোৱাৰ পিছতো আজি পুলিচে এতিয়ালৈকে সেই মানুহখিনিক ধৰিব পৰা নাই
আৰু সেই সকল মানুহ যে বিজেপিৰ আছিল সেটো কথা স্পষ্ট হৈছে নাই যদিও তদন্ত ভালদৰে কৰিব লাগিছিল বা এটলেকে কৰা নাই গতিকে ডিস্ট্ৰাকটিভ পলিটিক্সৰ কথা আমাক কব নালাগে আৰু হিন্দু মুছলিমৰ ৰাজনীতি কোনে কৰি আছে সেই বিষয়ে এতিয়া বিজেপি দলৰ মানুহে যদি কয় তেতিয়া হলে আৰু কবলে বাকি একো না থাকিব দুই নম্বৰ কথা সন্মানীয় দীপলু ৰঞ্জন বৰা ডাঙৰিয়াই আৰু এটা কথা কৈছিলে আপোনাৰ ভূপেন বৰা ডাঙৰিয়া হৰাৰ কথা মই এখিনিতে আকৌ এটা কথা আকৌ হৰাই দিব বিচাৰিছো কিছুমান মানুহে হুতৰ বিপৰীতে চলে বতাহৰ ফালে ঢাল ঢাল যদি খায় আনৰ দৰে যদি ঢাল খালে হেতেন বহু মন্ত্রী বিধায়কৰ দৰে কংগ্ৰেছৰ পৰা যোৱা বহু মন্ত্রী বিধায়কৰ দৰে এতিয়া হয়তো ভূপেন বৰা ডাঙৰিয়াও এগৰাকী অসমৰ মন্ত্রী হৈ থাকিলে হেতেন বা আমাৰ অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া আজি কেদিনমান আগতে ডেপুটি সিএম অফাৰ কৰাৰ কথাও আমি শুনিছিলো বিভিন্ন কথা কৈছিলে গতিকে ভূপেন বৰা ডাঙৰিয়াৰ আদৰ্শ আৰু নিষ্ঠা বা কংগ্ৰেছ দলটোক লৈ তেখেতৰ যেটো আস্থা আৰু সংগ্ৰাম সেই সংগ্ৰামখিনি আমি দেখিছো গতিকে ডিস্ট্ৰাকটিভ পলিটিক্সৰ কথা আমাৰ সন্মানীয় সভাপতি ভূপেন বৰা ডাঙৰিয়াৰ কথা তেওঁলোকে কলে অন্তত শুভা নাপায় তিনি নম্বৰ কথা এতিয়া আহিলো আপোনাৰ পাঁচ সমষ্টিত যিটো উপনিৰ্বাচন হবলৈ গৈ আছে ইয়াত দেখিছো আমি তানজিল হুছেইন ডাঙৰিয়াৰ কথা উল্লেখ কৰা হৈছে সামগ্ৰীত বিশেষকে তানজিল হুছেইন ডাঙৰিয়া কিমান বয়স হৈছে কিমান নাই হোৱা সেইটো আমাৰ দৰকাৰ নাই আমাৰ কথা হ'ল তানজিল হুছেইন ডাঙৰিয়াই পাকঘৰৰ পৰা আহি পলিটিক্স কৰা নাই পলিটিক্স তেখেতে আৰম্ভ কৰিছে কলেজীয়া দিনৰ পৰা পিতৃৰ আশীৰ্বাদত তেখেত নেশ্যনেল এন এছ ইউ আইৰ ছেক্ৰেটেৰী হৈ থকা নাছিলে সেয়া সম্পূৰ্ণ হাইকমাণ্ডে কৰিছিলে তেখেতে নেশ্যনেল ট্ৰেজাৰাৰ আছিলে আমাৰ ষ্টুডেণ্ট ইউনিয়নৰ নেশ্যনেল ছেক্ৰেটেৰী আছিলে নেশ্যনেল ষ্টুডেণ্ট ইউনিয়নৰ তেখেত চিফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ আছিলে ট্ৰিনিটি ইণ্টাৰনেশ্যনেল স্কুলৰ তেখেতে পলিটিক্স বহুত আগৰ পৰা আৰম্ভ কৰিছে কলেজীয়া দিনৰ পৰা আৰম্ভ কৰিছে গতিকে পাকঘৰৰ পৰা চিধা আহি পলিটিক্স কৰা মানুহ তানজিল হুছেইন নহয় আৰু যদিহে তানজিল হুছেইন ডাঙৰীয়াই বয়সৰ ভিত্তিত এতিয়া উপনিৰ্বাচনত তেখেতে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে তেতিয়াহ'লেতো মই নাজানো তেখেতলোকে কি বিষয় লৈ সংগতি ৰাখি পেলাই এইবিলাক কথা কয় কিন্তু যদি ক'ত ক'ৰবাত তানজিল হুছেইন ডাঙৰীয়া ক'ৰবাত মাৰপিট কৰাৰ গোচৰ আছে ক'ৰবাত কিবা অপৰাধ কৰাৰ গোচৰ আছে বিজেপি দলটোৱে বা বিজেপিৰ যিকোনো এজন মানুহে যদি তানজিল হুছেইন ডাঙৰীয়াৰ এগেইনষ্টত এই কথাবোৰ উলিয়াই দিব পাৰে তেতিয়াহ'লে ডেফিনেটলি আমিও মানি ল'ম কিন্তু তানজিল হুছেইন ডাঙৰীয়াই খুব কষ্ট কৰি পেলাই কংগ্ৰেছ দলটো কৰি আছে এতিয়া চাওক আপুনি আৰু মই সংক্ষেপতে এটা কথা কৈছোঁ আজি জয় শাহ ডাঙৰীয়া যিগৰাকীয়ে ভালদৰে খোজটো কাঢ়িবলৈ নিশিকিলে তেখেত যদি বি চি চি আইৰ অধ্যক্ষ হয় অমিত শ্বাহৰ পুতেক হোৱাৰ সুবাদত তেতিয়াহ'লে ৰকিবুল হুছেইন ডাঙৰীয়াৰ পুত্ৰ হ'লে বুলিয়ে ইমানখিনি সংগ্ৰাম কৰি ইমানখিনি কংগ্ৰেছ অৰ্গেনাইজেশ্যন কৰাৰ পিছত তানজিল হুছেইন ডাঙৰীয়াই বিধানসভাত উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো কি ডাঙৰ কথা কৰিব পাৰে কাৰোবাৰ যোগ্যতা আছে ডেফিনেটলি কৰিব পাৰে ইয়াত আৰু আমাৰ বিজেপিৰ মিত্ৰ দল অগপৰ দৰেতো আৰু পাকঘৰৰ পৰা আহি পলিটিক্স কৰি থকা নাই সংগ্ৰাম কৰিছে কংগ্ৰেছ কৰিছে গতিকে কংগ্ৰেছৰ যিটো নীতি আদৰ্শ মতে তেখেতলোকে আগবাঢ়ি গৈছে আৰু ডেফিনেটলি যদি পাবলগীয়া আছে টিকেটটো পাব মই আপোনাৰ ওচৰলৈ যাম আৰু প্ৰশ্ন আছে মই দিলীপ শৰ্মা আপোনাৰ ওচৰলৈ আহিছো যিখিনি অভিযোগ আনিছে কংগ্ৰেছৰ মুখপাত্ৰগৰাকী আৰু কংগ্ৰেছেও আজি প্ৰতিবাদ কৰি বহুখিনি অভিযোগ আনিছে যে বিজেপিৰ পকেটত আৰক্ষী বাহিনী আছে তেনেকুৱা ধৰণৰ এটা কথা আহিছে বিজেপিয়ে মানে বিজেপিৰ আদেশতে আৰক্ষীয়ে একো নকৰাৰ অভিযোগ আনিছে আৰক্ষীয়ে একো পদক্ষেপ নোলোৱাৰ অভিযোগ আনিছে আনহাতে বিজেপিৰ গুণ্ডাই তেওঁলোকক আক্ৰমণ কৰাৰ অভিযোগ আনিছে আৰু সেইখিনি সন্দৰ্ভত এতিয়া আপোনালোকক আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছে কিমান দূৰ আপোনালোক বেকফুটত আহিছে নেকি এইবোৰ কথাৰ বতৰাৰ বাবে কথাবোৰ হৈছে এনেকুৱা নিৰ্বাচন উপনিৰ্বাচন ঘোষণা কৰাৰ লগে লগে বা ইতিমধ্যে পাঁচটা সমষ্টি উপনিৰ্বাচন গতিকে আমাৰ সামগ্ৰীটো অকণমান সকলোৰে দৃষ্টি নিবদ্ধ হৈছে তাত আৰু সামগ্ৰীটো একেৰে দৃষ্টি নিবদ্ধ বিভিন্ন ক্ষেত্ৰত হৈছে যে এইবাৰ সামগ্ৰী কংগ্ৰেছে হেৰুৱাবলৈ গৈ আছে আৰু ৰকিবুল হুছেইনৰ যোৱা চৌব্বিছ বছৰে তাত যিটো দাদাগিৰি কৰিলে ৰকিবুল হুছেইনে যিটো যিধৰণে মানুহক অত্যাচাৰ কৰিলে সেই নিপীড়িত ৰাইজে এতিয়া ৰকিবুল হুছেইনৰ বিৰুদ্ধে ওলাই আছে সেই প্ৰতাৰিত মানুহে ৰকিবুল হুছেইনৰ বিৰুদ্ধে ওলাই আছে সৌ সেইদিনা যিটো ঘটনা সংঘটিত হৈছে এইটো বেলেগ কোনো কথা নহয় এইটো এই ক্ষোভৰ বহিঃপ্ৰকাশ এইটো কোনো বিজেপিৰ কৰ্মীয়ে তাত এইবিলাক কাম কৰা নাই এইবোৰ ৰকিবুল হুছেইনৰ যিখিনি মানে আত্মীয় কুটুম বা যিখিনি তেওঁৰ ওচৰে পাজৰে থকা তেওঁৰ আত্মীয় মানুহ এইবোৰ মানুহে এই মানুহখিনি ইমান দিন নিৰ্যাতিত হৈ আছিল ইমান দিন এইখিনি মানুহে অত্যাচাৰ সহি আছিলে এইবাৰ তেওঁলোকে অত্যাচাৰ সহ্য কৰিব খোজা নাই ৰকিবুল হুছেইনৰ অত্যাচাৰৰ পৰা পৰিত্ৰাণ বিচাৰিছে আৰু একে তেওঁলোকে প্ৰতিবাদ কৰিছে কাৰণ জুৰিয়াৰ ধুবুৰীৰ মানুহ আনি তেওঁলোকে কংগ্ৰেছে তাত এটা ৰেলী চলাইছিল তেওঁলোকে কৈছিল যে ইয়াত লোকেল মানুহে ৰেলী কৰক গতিকে ইয়াত ধুবুৰীৰ মানুহক ইয়াত কিয় প্ৰয়োজন লোকেল মানুহ তেওঁলোকৰ লগত নাই কাৰণে লোকেল তাত যিখিনি যুৱক বা অন্যান্য মানুহখিনি তেওঁলোকৰ লগত এতিয়া নাই কাৰণে ইয়াত ধুবুৰীৰ পৰা মানুহ আনিবলগীয়া হৈ গ'ল জুৰিয়াৰ পৰা মানুহ আনিবলগীয়া হৈ গ'ল সেইকাৰণে তেওঁলোকে লোকেল মানুহখিনি খং কৰিলে আৰু সেই গোটেইখিনি মানুহ আছিল এটা সময়ত ৰকিবুল হুছেইনৰ ঘনিষ্ঠ বা ৰকিবুল হুছেইনৰ আত্মীয় কুটুমীবোৰ আত্মীয় কুটুমৰে প্ৰতিবাদৰ সন্মুখীন হৈছে ৰকিবুল হুছেইন এতিয়া মই আপোনাক কৈছোঁ যে আজি জুৰিয়ানে ক'ৰবাত এটা প্ৰতিবাদ হৈছে সেই প্ৰতিবাদত ভূপেন বৰাৰ যিটো বক্তব্য ৰকিবুল হুছেইনৰ যিটো বক্তব্য এই বক্তব্যবোৰে অসমত এটা ভয়ানক পৰিৱেশ সৃষ্টি কৰিব কেনে গৈ আছে আজি ভূপেন বৰাই তাত আজি মানে নিজৰ বক্তব্যত আমি দেখিছোঁ যে পুলিচৰ ওপৰত তেওঁৰ কোনো আস্থা নাই আৰক্ষীৰ ওপৰত তেওঁৰ কোনো আস্থা নাই
কিন্তু এই যেটো ঘটনা সংঘটিত হৈছে তাত আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰিছে কেবাজনক আৰক্ষী হৰপুস কৰিছে মাতিছে ইতিমধ্যে জৰা কৰিছে বা গ্ৰেপ্তাৰ কৰিছে এই ঘটনাবিলাক কৰিছে আৰক্ষী নিজাববীয়াকে সকলো কাম কৰি আছে এই ৰাজ্যখনত আজি আৰক্ষী নিৰাপত্তাৰ কাৰণে কাম কৰিছে শান্তি শৃংখলা ৰক্ষা কাৰণে আৰক্ষী কাম কৰি আছে আৰু সেই আৰক্ষী তেওঁলোকেতো আৰক্ষী জোৱানৰ নিৰাপত্তাৰ ব্যস্ততি তেওঁলোকো আছে সেই আৰক্ষীকে তেওঁলোকে আজি তেওঁলোকে ইটিকিং কৰিছে পেংলাই কৰিছে এই আৰক্ষীৰ ওপৰত তেওঁলোকৰ কোনো আস্থা নাই আজি ভূপেন বৰাৰ যিটো বক্তব্য আমি শুনিলোঁ তাৰমানে যে ভূপেন বৰাৰ ৰকিবুল ইছলামৰ মানুহক এটা উচত আছে কংগ্ৰেছ কৰ্মীক উচত আছে এতিয়া মানে তেনেকুৱা বক্তব্য আমি দেখিছোঁ আৰু লগতে আজি মই দেখিছোঁ তেওঁলোকে ভূপেন বৰা তাত গৈ আজি কুশল কোৱাৰ হৈছে ভূপেন বৰা তাত গৈ যে মূলা গাভৰু হৈছে ভূপেন বৰা তাত গৈ যে মণিৰাম দেৱান হৈছে মানে বিৰাট মানে এটা প্ৰতিবাদী সত্তা এই ভূপেন বৰাৰ সেই প্ৰতিবাদী সত্তাটো যেতিয়া ঠিঙত এগৰাকী খিলঞ্জীয়া ছোৱালীক ধৰ্ষণ কৰা হৈছিল তাত তেতিয়া কিন্তু খবৰ ল'বলৈ যোৱা নাছিল তেওঁৰ সেই প্ৰতিবাদী সত্তাটো তাত নাছিল ভূপেন বৰা চাৰ্ট গেঞ্জি টেঞ্জি এইবোৰ ফালি থাকে মাজে মাজে এই গৰু ঘুটিটো ফালিছিল আজি বাৰু দুই চাৰি বছৰ আগত ভূপেন বৰা য'ত মানে একাংশ ব্যক্তি থাকে যিসকল তেওঁলোকে ভোট বেংক সেই ভোট বেংকৰ ওচৰত গৈ ভূপেন বৰা তাত চাৰ্ট গেঞ্জি চব খুলি দিয়ে বা ছিঙি দিয়ে তাত এইবোৰ ফলা চিৰা কৰে নিজে এইবোৰ আৰু সেইখিনি সময়ত তেওঁ তাত মূলা গাভৰু হয় সেইখিনি সময়ত তাত বীৰ লাচিত ফুকনো হ'ব কিন্তু তেওঁ খিলঞ্জীয়া মানুহৰ সন্মুখত তেওঁ কেতিয়াও মানে তাৰ মণিৰাম দেৱান হ'ব নোৱাৰে কুশল কোঁৱৰ হ'ব নোৱাৰে মূলা গাভৰু হ'ব নোৱাৰে কাৰণ তেওঁৰ সেইটো সত্ৰটো নাই কাৰণ তেওঁৰ সেইখিনি তেওঁ সদায় বিচাৰি দিলীপ শৰ্মা আপোনাৰ ওচৰলৈ যাম মই যাম সময় আছে মই কৃষকমুক্তি সংগ্ৰাম সমিতিৰ মুখপাত্ৰ লক্ষ্যজ্যোতি গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ এইবাৰ উপনিৰ্বাচনত পদক্ষেপ কিয় বিশেষকৈ বিহালী সমষ্টিটো যদি চি পি আই এমক নিদিয়ে তেনেহ'লে আপোনালোকৰ পদক্ষেপ কেনেকুৱা ধৰণৰ হ'ব চাওক কথাটো হ'ল যে আমি এই ইলেকশ্যনটোত এটা কথা আপুনি সদায় মনত ৰাখিব যে জেনেৰেলি যিবিলাক উপনিৰ্বাচন হয় সেই উপনিৰ্বাচনবিলাকত সাধাৰণতে চৰকাৰী পক্ষ জিকে এইটো মানে একেবাৰে নতুন কথা নহয় এইটো ক'ৰবাত কেতিয়াবা মানে বহুত শক্তিশালী বিৰোধী পক্ষৰ শক্তিশালী প্ৰাৰ্থী থাকিলেহে সেইটো ব্যতিক্ৰম হয় এইবাৰ হয়তো আমাৰ মই কেইবাটাও সমষ্টিত দেখি আছোঁ যে যি দুটাকেইটা সমষ্টিত আমি বিৰোধীয়ে ভাল ফল পাম বুলি আমি আশা কৰিছোঁ কিন্তু বিহালীৰ ক্ষেত্ৰত কথাটো হ'ল যে তাতে আমি বিৰোধী যিটো ঐক্য আমাৰ কংগ্ৰেছৰ মানে মূল হেৰি হিচাপে লৈ দল হিচাপে লৈ আমাৰ বিৰোধীৰ যিটো ঐক্য এই ঐক্যটো যাতে আগন্তুক 26 চনলৈকে যাতে আমাৰ ভালে ভালে থাকে এই বিৰোধী ঐক্যটো যাতে কোনো ধৰণৰ কেনা নালাগে সেইকাৰণে আমি বিচাৰিছিলোঁ যে এই উপনিৰ্বাচনটোত কংগ্ৰেছে 3টা ছিট আসনত খেলক আমি অন্য বিৰোধী দলবিলাকে 2টা আসনত খেলক কিন্তু শেষত আলোচনা বিলোচনাৰ পিছত তেওঁলোকে কংগ্ৰেছে মানিও লৈছিল মানে আমাৰ ৰাইজৰ দলকো 1টা ছিট তেওঁলোকে দিব বিচাৰিছিল কিন্তু আমি ক'লোঁ যে ঠিক আছে হ'ব আমি এইবাৰ এই উপনিৰ্বাচনটোত আমি নেখেলোঁ আমি কিন্তু নেখেলোঁ বুলি কিয় সিদ্ধান্ত ল'লে মানে উপনিৰ্বাচনত শাসক পক্ষ জয়ী হ'ব বুলি ভাবিয়ে সেই তেনেকুৱা সেই বুলিয়ে নহয় কাৰণ আমি বৰ্তমান সময়ত আমাৰ অন্য সমষ্টিবিলাকতো আমি কাম কৰিব আৰু আপোনালোকে জানে যে ৰাইজৰ দল আমি এটা নতুনকৈ গঠন কৰা এটা দল আমাৰ মানে যিটো আমাৰ মানে ফ'ৰ্চ সেই ফ'ৰ্চটো আমাৰ সীমিত গতিকে আমি বৰ্তমান উপনিৰ্বাচনত এইটো নহৈ আমি যাতে আমাৰ পঞ্চায়ত ইলেকশ্যনৰ কাৰণে যাতে আমি এইটো ৰাখিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা চিন্তা কৰিলোঁ আৰু দ্বিতীয় কথাটো হ'ল যে বিহালীটো যাতে আমি বিৰোধী ঐক্যৰ স্বাৰ্থত এইটো যাতে আমি মানে কংগ্ৰেছক বাদ দি অন্য দলৰ এজন যাতে আমি ইয়াতে মানে কেণ্ডিডেট আমি দিব পাৰোঁ এই কথাটো জোৰ দিবৰ কাৰণে আমি এই সিদ্ধান্ত ল'লোঁ আৰু সেইকাৰণে আমাৰ যিটো সিদ্ধান্ত আমাৰ আটাইকেইটা বিৰোধী দলৰ সিদ্ধান্ত সেয়া হ'ল যে কংগ্ৰেছে উপনিৰ্বাচনত বিহালী ছিটটো এৰি দিব লাগে হয় চিপিআইএমক এৰি দিব লাগে বুলি আমি ইয়াত দাবী কৰোঁ ঠিক আছে এইটো এই কথাটোকে লৈ পেলাই এতিয়া দুভাগত বিভক্ত হৈছে নেকি কংগ্ৰেছ প্ৰশ্ন উত্থাপন হৈছে বহুখিনি মই পাতিম এই সন্দৰ্ভত মই পাতিম কথা ফণীভূষণ চৌধুৰী আছে আমাৰ সৈতে ফণীভূষণ চৌধুৰীয়ে কি কয় অসম গণ পৰিষদৰ যি বঙাইগাঁৱৰ বৰ্তমান পৰিস্থিতি ৰাজনৈতিক পৰিস্থিতি বদৰুদ্দিন আজমলে কংগ্ৰেছক উদ্দেশ্যে কি ক'লে আজি আৰু বহুখিনি কথা পাতিবলগীয়া আছে এটা চাওঁ বাণিজ্যিক বিৰতি আছে হেংদাং লোৱা নাই ল'লে হেংদাং ৰক্ষা নাই বিজেপি শাসনত জংগল ৰাজ ৰকিবুল ইছলামে সামগ্ৰী চলাই থাকিব নোৱাৰে নাম্বাৰ ওৱান আমি বুজিবলৈ অহা নাই আমি বুজিবলৈ এই সন্ত্ৰাসৰ ৰাজত্ব এবাৰ সামগ্ৰী ৰাইজে অৱসান হোৱাটো বিচাৰিছে এনেকুৱা কোনটো বাক্যত লাগিলে যে তেখেতে মানুহক উচতাই দিছে তেনেকুৱা বক্তব্য ৰাখিছে যে দকালে কংগ্ৰেছৰ নেতৃত্বৰ নিৰাপত্তাৰ দায়িত্ব কংগ্ৰেছ কৰিব ল'ব বিজেপি চৰকাৰখন আইন শৃংখলা ৰক্ষাত একেবাৰে ব্যৰ্থ হ'ল আপোনালোকে চাই আছে ডিৱাই 36 নামৰ বিশেষ অনুষ্ঠান টু দি পইণ্ট এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমাৰ তলত আহিছে বিজেপিৰ প্ৰাৰ্থী তালিকা প্ৰকাশ হৈছে উপনিৰ্বাচনক লৈ ধলাই সমষ্টিত বিজেপিৰ প্ৰাৰ্থী হ'ব নিহাৰ ৰঞ্জন দাস যিধৰণে কোৱা হৈছিল তেনেধৰণেই দেখা গৈছে প্ৰাৰ্থী তালিকাখন বিজেপিৰ ধলাই সমষ্টিৰ বিজেপি প্ৰাৰ্থী হ'ব নিহাৰ ৰঞ্জন দাস লগতে বিহালী সমষ্টিত দিগন্ত ঘাটোৱাৰ নাম উচ্চাৰিত হৈছিলে প্ৰায় নিশ্চিত বুলি কোৱা হৈছিল আৰু দিগন্ত ঘাটোৱাৰে হ'ব বিজেপিৰ প্ৰাৰ্থী আনহাতে চামগুৰিত আশা কৰা ধৰণে কিছু সময় আগতে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ আছিল দীপ্লু ৰঞ্জন শৰ্মা হ'ব বিজেপিৰ প্ৰাৰ্থী পুনৰবাৰ জনাই দিছোঁ ধলাইত বিজেপিৰ প্ৰাৰ্থী হ'ব নিহাৰ ৰঞ্জন দাস বিহালীত বিজেপিৰ প্ৰাৰ্থী হ'ব দিগন্ত ঘাটোৱাৰ আৰু চামগুৰিত বিজেপিৰ প্ৰাৰ্থী হ'ব দীপ্লু ৰঞ্জন শৰ্মা লগতে ৱাইনাডৰ প্ৰাৰ্থীজনৰ নামো ঘোষণা কৰিছে ৱাইনাডত বিজেপিৰ প্ৰাৰ্থী হ'ব নাইভা হৰিদাস ইতিমধ্যে কংগ্ৰেছে কোৱা নাই কংগ্ৰেছৰ ফালৰ পৰা প্ৰিয়ংকা গান্ধীক সম্ভৱত প্ৰাৰ্থী হ'ব পাৰে ৱাইনাডত এই মুহূৰ্তত বিজেপিৰ এখন প্ৰাৰ্থী তালিকা মই প্ৰথমতে আহিছোঁ বিধি চানেক প্ৰাৰ্থী তালিকাখন প্ৰকাশ কৰিলে যথেষ্ট ফাইট হ'ব বুলি ভবা হৈছে
কি দেখিছে বিজেপিৰ পাৰ্টি তালিকাখন দেখি কি মন লাগিছে প্ৰথমতে আপোনাৰ বিজেপিৰ পাৰ্টি তালিকা দেখি মই কি কম বিজেপিৰ পাৰ্টি তালিকা তেওঁলোকে জানে তেওঁলোকে কেনেকে কি কৰে এটো আমাৰ মূল কথা নাই এটো কংগ্ৰেছৰ কোনো মানুহে এবিলাক কথা ব্যক্তিগত নিদিয়ে তেওঁলোকৰ ব্যক্তিগত কথা আৰু ইলেকচন যেতিয়া হ'ব জয় পৰাজয় থাকিব জুজ হ'ব কিন্তু জুজটো খুব নৈতিকভাৱে আৰু আদৰ্শগতভাৱে জুজ এখন হোৱাটো আমি বিচাৰো আৰু ব্যক্তিগতভাৱে মই যেহেতু ইয়াং জেনেৰেশ্যনৰ মাজৰ পৰা আছো গতিকে আমাৰ নতুন চামটোৱে এইবোৰ বস্তু নিবিচাৰে এইবোৰ মাৰপিট হিন্দু মুছলিম এইবোৰ বস্তু নিবিচাৰে আমি এটা সুস্থ রাজনীতি চাব বিচাৰো আদৰ্শগত রাজনীতি চাব বিচাৰো আৰু আমি তেওঁলোকক দেখি পেলাই শিকোতো গতিকে আমি মই ব্যক্তিগতভাৱে আহ্বান জনাম এনেকুৱা ধৰণৰ একো ডিষ্ট্ৰাক্টিভ পলিটিক্স হ'ব নালাগে হিন্দু মুছলিম মুছলামৰ ৰাজনীতি কৰিব নালাগে মাৰপিট কৰিব নালাগে ধুনীয়াকৈ সুস্থভাৱে নিজৰ নিজৰ তেওঁলোকে প্ৰচাৰ কৰি যাওক প্ৰত্যেক দলে নিজৰ নিজৰ প্ৰাৰ্থী প্ৰচাৰ কৰক আৰু ৰাজনীতি কৰক কথাটো কিমানেই এতিয়া কথাটো আহিলে মই দিলীপ শৰ্মা ডাঙৰীয়া পোনপটীয়াকৈ এটা কথা সুধিব বিচাৰিছোঁ আজি ভূপেন বৰা ডাঙৰীয়া যিটো মন্তব্য দিছিলে আপোনাৰ এনেকুৱা কোনটো বাক্যত লাগিলে যে তেখেতে মানুহক উচতাই দিছে মই পোনপটীয়াকৈ সুধিব বিচাৰিছোঁ যদি আপোনাৰ হাতত উত্তৰ আছে আপুনি দিব পাৰে আৰু দুই নম্বৰ কথা ভূপেন বৰা ডাঙৰীয়াৰ সহিতে আমি যেতিয়া ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আমাৰ বিধায়িকা শিৱামণি বৰা ডাঙৰীয়ানী আৰু আমাৰ নুৰুল হুদা ডাঙৰীয়া এনেকৈ ধৰি পেলাই আমি যিসকল আমাৰ নেতা আছিলে আমি তেখেতলোকক লৈ পেলাই আমি প্ৰতিবাদ কাৰ্যসূচী এটা কৰিবলৈ গৈছিলোঁ আমি থানালৈ যাবলৈ বিচাৰিছিলোঁ কিন্তু আটাইতকৈ ইণ্টাৰেষ্টিং কথা থানাখনহে উল্টে পুলিচে ঘেৰাও কৰি থৈ দিছে এইটো বেলেগ কথা এতিয়া কথাটো হ'ল আমি আমাৰ প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ আমি কৈছিলোঁ আমাৰ যিসকল মানুহক সেই ফুটেজত পাইছিলে সেই মানুহখিনি এতিয়াও মুকলিকৈ ঘূৰি আছে গতিকে পুলিচে কি ব্যৱস্থা ল'লে আৰু ভূপেন বৰা ডাঙৰীয়া একদম স্পষ্টকৈ এটা কথা বাৰে বাৰে উল্লেখ কৰিছে যে আমি যুঁজিবলৈ অহা নাই আমি বুজিবলৈ আহিছোঁ এতিয়া দিলীপ শৰ্মা ডাঙৰীয়াই মোক বুজাই দিলে মই ভাল পাম ভূপেন বৰা ডাঙৰীয়া কোনটো লেংগুৱেজত কোনটো বাক্যত অসমীয়া কোনটো বাক্যত তেখেতৰ এনেকুৱা লাগিলে য'ত কংগ্ৰেছৰ মানুহক উচতাই দিলে কোনোবা মানুহক উচতাই পেলাই এই যিটো মাৰপিটৰ ৰাজনীতি কৰিব বিচাৰিছে এনেকুৱা তেওঁ কোনটো বাক্যৰ পৰা দেখিলে এইটো মোক লাগে তিনি নম্বৰ কথা ভূপেন বৰা ডাঙৰীয়া যিটো কথা কৈছে যে আমি যুঁজিবলৈ অহা নাই আমি বুজিবলৈ আহিছোঁ তেতিয়া পুলিচ প্ৰশাসনে আগলৈ আহি পেলাই আমাক ধুনীয়াকৈ ক'লে যে আমি নিৰপেক্ষ তদন্ত কৰিবলৈ চেষ্টা কৰিম আমি যিখিনি ভিডিঅ' ফুটেজ পাইছোঁ আমি সেই বিষয়ত আকৌ তদন্ত কৰিম গতিকে তেনেকৈ ক'লে আমি ধুনীয়াকৈ প্ৰতিবাদ সামৰি গুচি আহিলোঁ খবৰটো আকৌ এবাৰ দি ল'ব খুজিছোঁ উপনিৰ্বাচনৰ তিনি বিজেপি প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে চামগুৰি বিজেপি প্ৰাৰ্থিত্ব দিব দিপ্লু ৰঞ্জন শৰ্মাক দিয়া হৈছে প্ৰাৰ্থিত্ব ধলাই সমষ্টিত নিহাৰ ৰঞ্জন দাসক প্ৰাৰ্থিত্ব দিয়া হৈছে বিজেপিয়ে ধলাই সমষ্টিৰ পৰা নিহাৰ ৰঞ্জন দাসে এইবাৰ প্ৰাৰ্থী হ'ব বিজেপিৰ বিহালীত বিজেপিৰ প্ৰাৰ্থী দিগন্ত ঘাটোৱা হ'ব এই মুহূৰ্তৰ ব্ৰেকিং নিউজ উপনিৰ্বাচনৰ তিনিটা সমষ্টিত অসমৰ বিজেপিৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে তিনিটা সমষ্টিতে যিধৰণে ভবা হৈছিল সেইধৰণেই প্ৰাৰ্থিত্ব দিয়া হৈছে আমি জনাই আহিছিলোঁ আপোনালোকক যে দিপ্লু ৰঞ্জন শৰ্মাক প্ৰায় সম্ভাৱনা আছে বুলি কোৱা হৈছিল আৰু সেইধৰণে দিপ্লু ৰঞ্জন শৰ্মাক দিয়া হৈছে চামগুৰিত ধলাইত নিহাৰ ৰঞ্জন দাসক দিয়া হৈছে আৰু বিহালীত বিজেপিৰ প্ৰাৰ্থী হ'ব দিগন্ত ঘাটোৱাৰ বিধি চানেও আপুনি কৈ আছিলে বিহালীৰ কথাটো আপুনি গম পাইছে আমাৰ এখন পাঁচজনীয়া সমিতি গঠন হৈছে বিহালীৰ কথাটো আহিছে যেতিয়া মই অকণ লগ লগাই দিছোঁ আপোনাক বিহালীৰ কথাটো মানে খবৰটো এনেকুৱা ধৰণে আহিছে যে বিহালী সমষ্টিক লৈ এতিয়া আপোনালোকৰ মাজত দুটা ভাগ হৈছে এটা গৌৰৱ গগৈৰ ভাগ এটা ভূপেন বৰাৰ ভাগ আৰু প্ৰশ্ন উত্থাপন কৰিছে যে কাৰ সদিচ্ছাত হোটেল লিলিত সেইদিনাখন এখন বৈঠক হৈছিল এইটো চাওক এইটো হ'ল আপোনাৰ এতিয়া কোনোবাই ক'ত কি চৰ্চা কৰি আছে সেইটো নাজানো কিন্তু আমাৰ নেতৃত্ব ভূপেন বৰা ডাঙৰীয়াই হওক গৌৰৱ গগৈ ডাঙৰীয়াই হওক ৰকিবুল হুছেইন ডাঙৰীয়াই হওক অদ্যুত বৰদলৈ ডাঙৰীয়াই হওক এইবাৰ সকলো একেলগে হৈ পেলাই আমি এই উপনিৰ্বাচন আহিবলগীয়া দিনৰ পঞ্চায়ত নিৰ্বাচন বা ছাব্বিছৰ আমি নিৰ্বাচনৰ ক্ষেত্ৰত আমি এখন মিলিত সিদ্ধান্ত ল'ম বুলি আশা কৰিছোঁ আৰু লগতে বিৰোধী অক্ষ মঞ্চ যি আমাৰ গঠন হৈছে সেই অক্ষ মঞ্চৰ সিদ্ধান্তও থাকিব আৰু বিহালীৰ যিটো কথা কৈছে গৌৰৱ গগৈ ডাঙৰীয়া বা ভূপেন বৰা গৌৰৱ গগৈ ডাঙৰীয়াক আপুনি দেখিছে তেখেতে কেনেকুৱা ধৰণৰ ৰাজনীতি কৰি আছে নীতিগত ৰাজনীতি আদৰ্শগত ৰাজনীতি কৰি আছে ইমান বছৰ ধৰি গতিকে তেখেতৰ ৰাজনীতিৰ ওপৰত যদি কোনোবাই প্ৰশ্ন কৰে তেতিয়াহ'লে মানে মোৰ ক'বলৈ একো নাথাকিব কাৰণ গৌৰৱ গগৈ ডাঙৰীয়া এনেকুৱা এজন আদৰ্শৱান পলিটিচিয়ান তেখেতে যাৰ তাৰ কথাত গুৰুত্বও নিদিয়ে তেখেতে কাৰো অদৰকাৰী কথাত মুখ মাৰিও নাথাকে গতিকে গৌৰৱ গগৈ ডাঙৰীয়াৰ লেভেলটোক মানে মেটচ কৰিবৰ কাৰণে এতিয়া বহুত পলিটিচিয়ানৰ অসুবিধাই হ'ব আৰু বাকী থাকিল ভূপেন বৰা ডাঙৰীয়াৰ যিটো আপুনি সংঘাতৰ কথা কৈছে ভূপেন বৰা ডাঙৰীয়াই কি ধৰণে কংগ্ৰেছ কৰিছে কি আদৰ্শ লৈ পেলাই কৰিছে কিদৰে সংগ্ৰাম কৰি আছে কংগ্ৰেছ দলটোক লৈ পেলাই ইমান দিনে আৰু গতিকে কংগ্ৰেছৰ কাৰণে সদিচ্ছাৰ তেখেতে কিবা এটা যদি নিজৰ ইচ্ছা ব্যক্ত কৰিছে গৌৰৱ গগৈ ডাঙৰীয়াই যদি নিজৰ ইচ্ছা ব্যক্ত কৰিছে সেয়া আমাৰ যি হাইকমাণ্ড আছে তেওঁলোকে ডিচিশ্যন ল'ব কিন্তু মই আপোনাক কওঁ যোৱাকালি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিছিলে আমাৰ ইনচাৰ্জ চৰ্দাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিছিলে আৰু দুখনকৈ বৈঠক হৈছে আৰু তাতে আমি যি আমাৰ বিৰোধী ঐক্য মঞ্চ অসমৰ কথা কৈছোঁ অসমে যি সিদ্ধান্ত এখন প্ৰতিবেদন দিছে সেই প্ৰতিবেদনৰ ভিত্তিত আমি এখন মিত্ৰতাৰ স্বাৰ্থত আমি যিটো ডিচিশ্যন দিব সেই ডিচিশ্যন আমাৰ বিবেচনা কৰা হ'ব আৰু তাৰপিছত আমি বিহালীৰ মানে চিটটো কাক দিয়া হ'ব কোনে খেলিব তাৰ পৰা সেই বিষয়ে আমি ডিচিশ্যন বা সিদ্ধান্ত দিব তাৰপিছত আমি টকশ্বত ৰাজহুৱাভাৱে ক'ব পাৰিম আৰু তাৰপিছত আহিলে আপোনাৰ আমাৰ ধলাই সমষ্টিৰ কথা ছিডলি সমষ্টিৰ কথা ছিডলিৰ কথা আপুনি গম পাইছে আমাৰ এটা ভুল হৈ গৈছিলে যোৱা যেতিয়া কংগ্ৰেছ শাসনত আছিলে আমি মিত্ৰতাৰ ধৰ্ম পালন কৰিবলৈ গৈ বিপিএফক আমি সেয়া এৰি দিছিলোঁ আৰু আমাৰ এটা ভুল হৈ গ'ল যে সেই মিত্ৰতাৰ ধৰ্ম পালন কৰি থাকোঁতে কংগ্ৰেছৰ যি ভেটি সাংগঠনিক ভেটি সেয়া হয়তো আমি
অকমান কম কৈছো কুদিলো যেটো আমাৰ ভুল হোৱা বুলি আমি অনুভৱ কৰো কিন্তু এতিয়া আমি যেতিয়া আমি গম পালো এবাৰ আমি কংগ্ৰেছে খেলি আৰু মানুহে বিচাৰিছিলে কংগ্ৰেছ খেলক কাৰণ মানুহে জানিছিলে যে কংগ্ৰেছে খেলিলে শক্তিশালী পাৰ্টি এবাৰ দিব গতিকে আমি সিডলিটো তেনেকুৱা ধৰণে সম্পূৰ্ণ তৈয়াৰী কৰি পালে অন্ততঃ এবাৰ উপনিৰ্বাচনত আমি আগবাহিবলে চেষ্টা কৰিম আৰু সামগ্ৰী সমস্যাৰ কথা আপুনি জানিছে বিজেপি ইমান ভয় খাইছে যে অলৰেডি মহিলাৰ ওপৰত মারপিটৰ ঘটনা হৈ আছে সিডলি সমষ্টিটোত আমি সম্পূৰ্ণ আমাৰ সাংগঠনিক ভেটি শক্তিশালী আপোনাক মই অন্ততঃ এটা কথা কওঁ আমি প্ৰতিখন জি পাঁচখনৰ উপনিৰ্বাচন হ'ব আমি সম্পূৰ্ণ শক্তিৰে আৰু বিজেপি পৰাভূত কৰাৰ স্বার্থ অসমৰ স্বার্থ সংবিধান ৰক্ষাৰ স্বার্থ রাইজে উত্তৰ দিব সামগ্ৰী ভয় খাইছে নি আপোনালোকে সামগ্ৰী আগৰ পৰা বিজেপি দলৰ নাছিলে মানে বিজেপিয়ে ভয় খাব নাই কংগ্ৰেছে ভয় খাব এতিয়া মানে যিসকলে কৈ আছে তেওঁলোকে নিজকে সেইটো প্ৰশ্নটো সোধা নাই তেনে প্ৰশ্নটো প্ৰথম নিজকে কৰি লওক বিজেপিয়ে ভয় খাবলগীয়া একো নাই বিজেপি প্ৰথমবাৰৰ কাৰণে তাত নিৰ্বাচনত শক্তিশালীভাৱে প্ৰতিনিধিত্ব আগবঢ়াইছে যোৱা লোকসভা নিৰ্বাচনত সামগ্ৰী সমষ্টিত আমাৰ ডিফাৰেঞ্চ বা 3000 ওচৰত আছে নিশ্চিতভাৱে এবাৰ বিজেপিৰ পক্ষত মানুহখিনি আহিছে কাৰণ মই আপোনাক আগতে কৈছোঁ যে ৰকিবুল হুছেইনৰ যিটো এটা ভয় ভাবুকি সন্ত্ৰাস এই গোটেই সন্ত্ৰাসৰ ৰাজত্বত এবাৰ অৱসান বিচাৰিছে সেই সন্ত্ৰাসৰ এটা যুগ চলালে এতিয়া প্ৰায় 24 বছৰ ধৰি এই 24 বছৰীয়া যিটো ৰকিবুল হুছেইনে দেখোন টিভি লৈ কৈ আছে যে এতিয়া কথাটো হৈছে কি ৰকিবুল হুছেইনৰ 24 বছৰীয়া যিটো সন্ত্ৰাসৰ তাত ৰাজত্ব এই সন্ত্ৰাসৰ ৰাজত্ব এবাৰ সামগ্ৰী ৰাইজে অৱসান হোৱাটো বিচাৰিছে আৰু সেইকাৰণে সামগ্ৰী ৰাইজে এবাৰ ওলাই আছে বিজেপি দলৰ পক্ষত এইকাৰণে যে সামগ্ৰীয়ে সাধাৰণ ভোটাৰে বুজি পাইছে যে বিজেপি দলে সবকা সাথ সবকা বিকাশ এই নীতিৰ ভিত্তিত চৰকাৰ চলাই আছে আজি তাত সংখ্যালঘু মানুহৰ সংখ্যা বেছি থকা স্বত্তেও আজি সামগ্ৰীয় অঞ্চলত সংখ্যালঘু মানুহখিনি যিখিনি সা সুবিধা পাব লাগে বিজেপি দলৰ চৰকাৰে প্ৰত্যেকটো সা সুবিধা তাত দিছে কোনো মানুহ তাত বঞ্চিত কৰা নাই আজি বিজেপি দলে তাত আজি যিমান আঁচনি দিব লগা আছে সাধাৰণ মানুহে আজি বিজেপি চৰকাৰ হোৱাৰ পিছৰ পৰা তাত পাই আছে সেই সাধাৰণ মানুহখিনি যিখিনি মানুহ সা সুবিধা পাইছে যাৰ অৰ্থনৈতিক পাৱাৰটো বাঢ়িছে ইকনমিক যাৰ এম্পাৱাৰমেণ্টটো বাঢ়িছে যিবোৰ সামগ্ৰী সাধাৰণ ৰাইজৰ যিবোৰ কংগ্ৰেছে একো কৰিব পৰা নাছিল সেই পাৰ্চেচিং পাৱাৰটো যেতিয়া বাঢ়িছে সেইবোৰ মানুহৰ তেওঁলোকে নিজে বুজি উঠিছে যে বিজেপি দলত বাঢ়ি তেওঁলোকৰ কোনো বিকল্প নাই আৰু সেইকাৰণে তেওঁলোকে এবাৰ ৰকিবুল হুছেইনৰ ৰাজত্ব এই সন্ত্ৰাসৰ যিটো ৰাজত্ব এইটো অৱসান বিচাৰি তেওঁলোকে ৰাজপথলৈকে ওলাইছে নাম্বাৰ ওৱান নাম্বাৰ টু বাকী পাঁচটা সমষ্টি ইতিমধ্যে আমি আমাৰ পজিশ্যন যথেষ্ট উন্নত গতিকে স্বাভাৱিকতে বাকী আমাৰ লগত কোনে ক'ত যুঁজ দিব আমাৰ সন্দেহ আছে বাকীবোৰে যে যুঁজ দিব পাৰিব এইটো আমাৰ সন্দেহ আছে নোৱাৰিব আৰু কংগ্ৰেছে যিটো কথা কৈ আছে আজি কংগ্ৰেছে যে মিত্ৰ দল মোৰ এটা অলপ বৰ দুখ লাগে আমাৰ মিত্ৰ দলৰ অন্য এগৰাকী আছে মিত্ৰ দলৰ এগৰাকী আছে তেখেতে নিৰ্বাচন নেখালো বুলি ক'লে বঙাইগাঁও বঙাইগাঁৱত আৰু কংগ্ৰেছ এটা ৰাইজৰ দলে টিকেটটো বিচাৰিছিল যি নহওক বাৰু তেওঁলোকক মানে কংগ্ৰেছে সদায় কি হয় মিত্ৰ দলকে টুপি পিন্ধাই তেওঁলোকে হোটেল লিলিত মিটিংবোৰ কৰে কমিটিবোৰ হয় প্লিজ প্লিজ মই আপুনি কওঁতে কোৱা নাই আপুনি মই কওঁতে আপুনি নক'ব আপোনাৰ ভাগত যেতিয়া আহে আপুনি মেডাম আপোনাৰ ভাগত থাকিলে ক'ব এটলিষ্ট মই সেইখিনি অলপ মেইনটেইন কৰাৰ চেষ্টা কৰোঁ মই বেলেগক হস্ত মোক আপুনি মই আপোনাৰ প্ৰশ্ন মোক এনকোৱাৰি যি কৈছে মই এইটো ক'ম গতিকে আপুনি মই কৈ থকাত হস্তক্ষেপ নকৰিব প্লিজ মই এইটো বেয়া দেখিছো ভিউৱাৰ্ছে চাই থাকে মই দিম মই ভিউৱাৰ্ছে ক'ব লগা আছে ৰকিবুল হুছেইন সম্পৰ্কে সামগ্ৰী ৰাইজে সকলো কথা জানে আমি দেখিছো তাত যিটো জংগল ৰাজ চলাইছে এই জংগল ৰাজ বিজেপিৰ শাসনত জংগল ৰাজ ৰকিবুল হুছেইনে সামগ্ৰী চলাই থাকিব নোৱাৰে নাম্বাৰ ওৱান বিজেপিৰ শাসনত ৰকিবুল হুছেইনে জংগল ৰাজ সামগ্ৰী চলাবলৈ নোৱাৰে এইটো 100% নিশ্চিত আৰু ৰকিবুল হুছেইনে বুজি পাইছে কংগ্ৰেছে এই কথাটো বুজি পাই নহয় নেকি যদি জংগল ৰাজ চলাই আছে অসমৰ সৰ্বকালৰ শক্তিমান বুলি নিজকে জাহিৰ কৰা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইমান বছৰ কি কৰি আছে মোক সেইটো উত্তৰ দিয়কচোন কেনেকে আপোনালোকৰ নেতৃত্বত থকা বিজেপি চৰকাৰত থকাৰ পিছতো জংগল ৰাজ চলিবলৈ পালে ইমান দিন তেখেতে কি কাৰণত ৰকিবুল হুছেইনৰ ওপৰত একশ্যন নল'লে উত্তৰ দিব ৰকিবুল হুছেইনৰ
সার জঙ্গলরাজ এইবার সামগ্রী রাইজে বুঝি পাইছে নাম্বার ওয়ান আর সেই কারণে প্রতিবাদ করবলে রাইজ নিজে ওলাইছে আর অসম পুলিশে সামগ্রী আরক্ষী সেই কারণে তাত আজি তালকে যে সামগ্রী আরক্ষী বলে ভূপেন বরাই ভূপেন বরাই তার জীবন বক্তব্য আছে ভূপেন বরাই ফেসবুক লাইভ কালে ভূপেন বরাই কইছে ভূপেন বরাই তার এলাকা বক্তব্য রাখিছে যে ডকালে কংগ্রেসের নেতৃত্বর নিরাপত্তার দায়িত্ব কংগ্রেস কর্মী হবো তা উত্তর কি তা তো কংগ্রেস কর্মী উসে আছে কংগ্রেস কর্মী উসে আছে কংগ্রেস কর্মী আক্রমণ করো কংগ্রেস কর্মী আক্রমণ করো সামগ্রী পরিবে কষ্ট করো আজি ভূপেন বরাই আজি তার মুখ খবর হচ্ছে তার মুলে যাবো হচ্ছে ভূপেন বরাই কি এতলা সেটা কোটা খিলন যাবো বল পরে ভূপেন বরাই কি যেটা কষ্ট করো বলে যায় ভূপেন বরাই কি তার মুলে যাবো বলে যায় কে জিকি একাঙ্ক সন্দেহযুক্ত মানে সন্দেহযুক্ত মানে সন্দেহ ভূপেন বরাই কখন করা হয় সন্দেহযুক্ত মানে সন্দেহ ভূপেন বরাই কে জুড়িয়া রয়ে পড়েছে ভূপেন বরাই নৌ বাড়ি যাবো বলে ভূপেন বরাই দিন দিন বলে ভূপেন বরাই টেস্ট করা হবে বলে ভূপেন বরাই দিন দিন বলে ভূপেন বরাই কি বলা করা বলে ভূপেন বরাই আজ তার তার কুকুর করব আজ জুড়িয়া ভূপেন বরাই হবে আজ তার ধুবুরি আজ খেল করে ভূপেন বরাই নীতি ভূপেন বরাই আগে কইছো ভূপেন বরাই আজ কইছে মমা কইছো ভাবে কইছো ভূপেন ভূপেন বরাই কইছে যে আজি যে আমি দরকার হলে আমি নিজে নিজে নিজৰ দায়িত্ব লম আৰু আমাৰ কংগ্ৰেছৰ এখনি ক্ষমতা আছে আৰু আছে হেংদাং লোৱা নাই ললে হেংদাং ৰক্ষা নাই তেনেকুৱা কথা কৈছে এই বাক্য কোৱা নাছিল মই জানো যে ভূপেন বৰাই যিটো ক'লে ভূপেন বৰাই যিটো ক'লে আছে হেংদাং লোৱা নাই ললে হেংদাং ৰক্ষা নাই তাক কাক বুজাইছে আৰক্ষী বুজাইছে ভূপেন বৰাই যে আৰক্ষী আৰক্ষী সৃষ্টি কৰিব নালাগে ভূপেন বৰাই আইন শৃংখলা আগলৈ কৰিব নালাগে আৰক্ষী কংগ্ৰেছে বিচাৰিছে আইন শৃংখলা আৰক্ষী আছে আৰক্ষী কংগ্ৰেছে আমাক আরক্ষী সুরক্ষা দিব পৰা নাই মোৰ নাক ভাঙি দিলে আরক্ষী আজিলৈকে ধৰিব নোৱাৰিলে আজি সামগ্ৰীত কংগ্ৰেছৰ কৰ্মীক মাৰধৰ কৰিলে বিধায়কক মাৰধৰ কৰিলে সেইবাবে যদি আরক্ষী দিব পৰা নাই তেনেহলে আমি আমাৰ দায়িত্ব লব আমি পাৰো নিজে পাৰো কংগ্ৰেছে পাৰো কে কে কথাটো কৈছে কৃষক মুক্তি সংগ্রাম সমিতির মুখপাত্র লক্ষ্যজ্যোতি গগৈ আপনার ওর আছো কথা বতরাবো শুনি আপনার কেনকা লাগিছে আপনাদের ধরো এটা কংগ্রেসতে দুটা ভাগ হয়েছে বলে শুনিছো কথাটো আপনাদেরও নিশ্চয় শুনিছে এইবর কথা বতরায় আপনাদের ব্যথিত করে নাকি কোনোবাখিনি এইবিল কথা বতরায় আমাক যথেষ্ট সংখ্যক ব্যথিত করে কিন্তু এটা কথা ঠিক যে আমি কংগ্রেসের ভিতর কি হয়েছে সেই কথাটুক আমি বেশি চিন্তিত হব দরকার নাই আমি আমার নিজের যে কাম আছে সেই কামটা করে থাকবে লাগে সেটাই আমি বিচার আর বিজেপিক এই সময় পরাভূত করা আমার সকলের জাতীয় দায়িত্ব এই কথাটা আমি মনত বান্ধি লো এই কথাটা আমি চিন্তা করে লই আমি সবাই আগবাড়ি যাব লাগবে সেটা আমার মূল কথা এটা দ্বিতীয় কথাটা হল যে আজি কি কয় আমি যেটা দেখিছো যে পরম্পরা দেখিছো যে এটা লাহেকে এনেকুৱা নির্বাচনী হিংসা হবলৈ হৈছে এটা সঁচাকে আমি এই কথাটো স্বীকার করে লোক লাগবে যে বিজেপি সরকারখন আইন শৃঙ্খলা রক্ষাত একেবারে ব্যর্থ হয়েছে আজি আপনাদের চকুন বিজেপি শাসনের দিনত কিমান অপরাধী পুলিশের হাতের পর পলাই যাবলে সুবিধা পায় মানে এনেকুৱা অবস্থা যে আমার অসমত কোনো এটা মানে শাসন ব্যবস্থা নাই আইন কানুন নাই এটা গোটেইখন জঙ্গলরাজের নিচিনাই হয়েছে সঁচাকে কব গেলে গতি এই আসলে কংগ্রেসে করা জঙ্গলরাজ নয় এই সরকারি পক্ষ করা একটা জঙ্গলরাজলে পরিণত হয়েছে এটা কংগ্রেসে তো আজি এই সামগ্রীর যে ঘটনা সংঘটিত হল তার যিকজনে এই কামটো করলে এই ঘটনা সংঘটিত করলে তার তো লিস্টে গাই দিলে তারপরে আজিলেকে আমি দেখিলো যে কোনো ধরনের একো একশন লওয়া নাই গতি এই একশন লোক লাগিছিল তেতিয়াহে আরক্ষীর উপর মানুষ আস্থা থাকিলেন এটা আরক্ষীর উপর মানুষ আস্থাই নাইকিয়া হয়ে গেছে দ্বিতীয়তে আমি আরো একটা কথা দীপরঞ্জন মানে আমি সাক্ষাৎকারটা দেখিলো যে আগতে আমি তো দেখি আছো যে বিজেপিয়ে হিমন্ত বিশ্ব শর্মায় তো একদম পুরা বুকুত দম্ভালি কৈ থাকে যে আমাক মুসলমানের ভোট নালাগে মুসলমানের ভোট নালাগে এটা মই দেখিলো তো আমার দীপরঞ্জন তেও অলবাখতে যেটো মানে হেৰি দিছে তাতে কৈছে যে আমাক হিন্দু মুসলমান সকলোৰে আমাক সহায় কৰিব এই ধরনের বক্তব্য আমি দিলীপ দাও এটা বক্তব্য শুনিলো যে তেওঁলোকে সংখ্যালঘুক অন্যায় করা নাই বলে কৈ আছে অথচ সংখ্যালঘুক কিমান অন্যায় কৰিছে সেইটো আৰু মানে জল জল পট পটকে আমাৰ চকুৰ আগতে আছে গতি এইবিলাক এতিয়া চক ইলেকশনের সময়ত সদায় তেওঁলোকক ভোট লাগে আর ভোট লাগি ভোটৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিব পাৰে আজি আপুনি চাওক সামগ্ৰীৰ যিটো ঘটনা হল আজি আমি অসমত এনেকুৱা ধৰণৰ ঘটনা আচলতে আগতে দেখাই নাই এম এল এ কেনেকে ধৰণে আক্ৰমণ কৰি যোৱা কোৱাটো আমি দেখাই নাই আৰু যদি এম এল এ যদি সুৰক্ষা দিব নোৱাৰে এম এল এ কেজনকে যদি সুৰক্ষা দিব নোৱাৰে তেনেহ'লে সাধাৰণ মানুহক কেনেকৈ সুৰক্ষা দিব তাৰ কাৰণে ভূপেন বৰাই যিটো বক্তব্য দিছে সেইটোতো আমি তেওঁক বেয়া পালে লাভ নহ'ব নহয় তেওঁটো ঠিকেই কৈছে যে যদি আমাক সুৰক্ষা দিব নোৱাৰে তেনেহ'লে আমি নিজৰ সুৰক্ষা নিজে কৰি ল'ব লাগিব গতিকে এই কথাটো হ'ল যে কংগ্ৰেছ মানে বিজেপিয়ে চৰকাৰখন সাংঘাতিক ধৰণে তেওঁলোকে আমাৰ জনসাধাৰণক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে আৰু ইফা
চালে রাইজ কিন্তু সাংঘাতিক ধরনের বিজেপির মানে বিরুদ্ধে অফেন্ডেড হয়ে গেছে দেয় আপনাদের মানে ফিল্ডত যদি যায় আপনাদের দেখব আজি কেনেকে মূল্য বৃদ্ধি হয়েছে বস্তুর সাংঘাতিক ধরনের দাম বাড়ি গেছে আজি স্মার্ট মিটার আমার তো একেবারে মানে খাই খাই শেখেই করে পেলাইছে আজি আপনাদের চাওক যে কেদিনমানের আগে এক পেট্রোলের দাম বহাই দিলে গাড়ি এখন নতুনকে ললে আকো ওয়ান টাইম ট্যাক্স বলে একটা নতুনকে ট্যাক্স লগাই দিলে গতিকে সাংঘাতিক ধরনের মানুষ মানে জর্জরিত হয়েছে মানুষে এটা একেবারে বজার লো যাব নয় একটা অবস্থা হয়ে গেছে গতিকে মানুষের এইবিল মূল ইস্যু আর এইবিল ইস্যুহে মানুষে মানে আলোচনা হওয়াটা বিচার গতিকে আমি আশা করি যে সরকারখন এই ইস্যুবিলাকৰ পৰা মানুহক ডাইভার্ট নকৰি মূল ইস্যুবিলাকত তেওঁলোকে লৈ যাব আৰু এই যি হিন্দু মুছলমানৰ যি ৰাজনীতি তেওঁলোকে কৰে বিজেপিয়ে এই হিন্দু মুছলমানৰ ৰাজনীতিটো তেওঁলোকে বন্ধ কৰিব আৰু অনাগত দিনত আমি বিজেপিক হৰুৱাই আমি যাতে বিৰোধী আমি যাতে সরকার কৰিব পাৰো বিৰোধী যাতে আমি এখন শক্তিশালী সরকার কৰিব পাৰো তাৰ কাৰণে আমি যাতে সকলো ঐক্যবদ্ধ হ'ব পাৰো সেই ক্ষেত্ৰত যাতে কংগ্ৰেছে সদায় মানে তেওঁলোকে যিবিলাক আমাৰ বিৰোধী ঐক্যমঞ্চৰ যিবিলাক দল আছে ঐক্যবদ্ধ দল আছে এই দলবিলাকক যাতে তেওঁলোকে কেতিয়াও মানে অবহেলা নকৰে তাৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাইছোঁ আমি সকলোৱে একেলগতে মিলি আমি বিজেপিক পৰাভূত কৰিব লাগিব আৰু এইটো সময়ত একদম এটা কথাটো চিয়ৰ যে আজি তাৰিখত কংগ্ৰেছে যদি কয় যে আমি অকলে বিজেপিক পৰাভূত কৰিব পাৰিম সেইটো একদম অসম্ভৱ কথা আজি আমি ৰাইজৰ দলে যদি আমি দাবী কৰোঁ যে আমি বিজেপিক অকলে পৰাভূত কৰিব পাৰিম সেইটো অসম্ভৱ কথা আজি তাৰিখত কোনো দলে অকলে বিজেপিক পৰাভূত কৰিব পৰা অৱস্থাত নাই সেই বাস্তৱ কথাটো আমি স্বীকাৰ কৰি লৈ আমি মিত্ৰজোঁটটো আমি আগবঢ়াই লৈ যাব লাগিব আৰু অনাগত ছাব্বিছ চনত যাতে আমি যিকোনো প্ৰকাৰে বিজেপিক যাতে আমি পৰাভূত কৰিব পাৰোঁ আৰু বিজেপিক পৰাভূত কৰি আমি যাতে আমি এখন চৰকাৰ যাতে কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে কাম কৰিব লাগিব সেই আহ্বানটোৱে মই কংগ্ৰেছৰ প্ৰতি জনাওঁ ঠিক আছে ধন্যবাদ আপোনাক মই নির্বাচন বলে কলে বদরুদ্দিন আজমলের নামটা আহে বদরুদ্দিন আজমলক কোয়া হয় কংগ্রেসে কয় যে বিজেপির মানুষ বিজেপি কয় কংগ্রেসের মানুষ বদরুদ্দিন আজমলে আজি সামগ্রীত প্রার্থিত্ব দিম বলে কিন্তু অন্য কেটা সমষ্টিত প্রার্থিত্ব নিদিয়ে বুঝায় বুঝব কি বুঝে মই কিন্তু বদরুদ্দিন আজমলের একটা মন্তব্য আছে মই মন্তব্যটো কিছু আজি কৰিছিলে দিনের আগত মই মন্তব্যটো এবার শুনাই লব খুঁজছো তারপর মই বিদিশা নায়কৰ প্রতিক্রিয়া তুলো উপনির্বাচনে আমি আমার দলের ডিসিশন লৈছে যে সামগ্রীতে আমি আমি চেকি হ্যাঁ নামক ভাল কথা দেউতা নামাই পাৰিম আমি ভাল কেণ্ডিডেট এইসব মই নকওঁ মই যিমান মোৰ পৰিয়ালৰ দিছিলোঁ চবকে ভিডিঅ' কৰিছোঁ মই ল'ৰাক দিছিলোঁ আব্দুৰ ৰহমান এম এল এ হৈছিল তাৰপিছত ভিডিঅ' কৰিছোঁ যমুনা মুখৰ এম এল এ হৈছিল আব্দুৰ ৰহিম ভিডিঅ' কৰিছোঁ আমি তো চব নাই আমি কৈ দিছোঁ বোলে বিবেক ভোট দিয়ক যাৰ য'ত ভাল লাগে দিয়ক হ্যাঁ কেনে যোৱাবাৰ লোকসভাত মানুহে দিছিল যে ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হ'ব হোৱা নাই ৰকিবুল চাহাব গৈ দিল্লীত কেবিনেট মিনিষ্টাৰ হ'ব হোৱা নাই দিল্লীত গৈ কেৰম বোৰ্ড খেলিছে এইটো পাব্লিকে দেখিছে মানুহ ইয়াত ফ্লাডত মৰি আছে আহিছে টাটা বাইক কৰি গ'ল একো দিয়া নাই এইচব মানুহে জানে দুখ মানুহ ইয়াত আছে ইমান উচ্ছেদ হৈ আছে বদরুদ্দিন আজমল ডাঙরিয়াক যি কৰিবলগীয়া আছিলে দলটোৰ লগত যি কৰিবলগীয়া আছিল সেয়া অলরেডি কংগ্রেস দলে আমাৰ সভাপতি মহোদয় ৰকিবুল হুসেইন ডাঙরিয়া অলরেডি কৰি পেলালে গতিকে এই বিষয়ে মই মন্তব্য নিদিওঁ কিন্তু নহয় মই ক্রেডিট লোৱা নাই কিন্তু কংগ্রেসে ডেফিনেটলি এটা স্পষ্ট কংগ্রেসে সিদ্ধান্ত লৈছিলে বিজেপির বি টিম এই কথাটো প্রথম কথা কোয়া মানুহটো আমি আমি 2021 চনত আমাৰ এলায়েন্স এগালে নহয় কংগ্রেস দলে এটো প্রথম প্রথমবার স্পষ্ট আৰু ভূপেন বৰা ডাঙৰে এটো একদম সম্পূৰ্ণ সিদ্ধান্ত লৈছিলে যে ইন্ডিয়া মিত্ৰজোঁটত যদি এআইইউডিএফ দল থাকে তেতিয়া হলে তেখেতে সভাপতি পদ ত্যাগ কৰিব গতিকে ডেফিনেটলি সেটো এটা ঐতিহাসিক সিদ্ধান্ত আছিলে কংগ্রেস দলৰ আৰু সেই কাৰণে মই ভাবো অসমৰ জনগণে বিজেপি যে বি টিম সেই কথাটো বুজি পালে আমাৰ বিৰোধী ঐক্য মঞ্চ সন্মিলিত সকলো দলে আমাক সহায় কৰিছে কিন্তু কংগ্রেস দলে অলৰেডি এআইইউডিএফৰ লগত বদরুদ্দিন আজমল ডাঙৰীয়াৰ লগত যি কৰিব লগা আছিলে কৰি পেলালে কিন্তু কথাটো হল আমি সৰ্বশক্তিৰে যুঁজিম হাৰিম জিকিম নাজানো কিন্তু আমি যুঁজিম আমি সৰ্বশক্তিৰে যুঁজিম বাকী ৰাইজে নিৰ্ণয় কৰিব ভোট কাক দিব কোন বিজয় হ'ব আৰু উপনিৰ্বাচনত আপোনাক মই এটা কথা কৈ থওঁ সঁচাকৈয়ে চৰকাৰী পক্ষ যেতিয়া থাকে এবছৰৰ কাৰণে ৰাইজে মানে কিমানখিনি ভোট বিপৰীত এটা দলক দিব বিচাৰে সেইটো ৰাইজে বুজিব কিন্তু এটা কথা স্পষ্ট যে ৰাইজ বিজেপিৰ প্ৰতি একদম অসন্তুষ্ট হৈছে বিতুষ্ট হৈছে বিজেপিয়ে যিবোৰ ইস্যু ডাইভাৰ্ট কৰে স্পেচিয়েলি মই এটা কথা কওঁ এই যে সাংঘাতিক যিবোৰ ইস্যু আছে সেইবোৰ ইস্যু বাদ দি পেলাই আজিকালি বিজেপি দলটোৱে কি কৰে জানেনে কংগ্ৰেছৰ কোন দলৰ কোনে ক'ৰ পৰা একাউণ্ট চলাইছে ফেচবুক ক'ত কোনে কি কৰি আছে কংগ্ৰেছৰ দলৰ কোন মানুহ ক'লৈ গৈছে ইমানখিনি কথা নাজানে যে মেটা ভেৰিফাইড হলেহে কোনোবা এজন মানুহে ব্লু টিকটো পায় সেইখিনি সম্ভৱ জ্ঞানৰ অভাৱ গতিকে একেবাৰে শেষত আপোনাৰ চলাইছোঁ মই বঙাইগাঁও সমষ্টিটোৰ কথা আপোনাৰ পৰা সুধিব বিচাৰিছোঁ এতিয়া পত্নী প্ৰেমৰ বাবেই
অসম গণ পৰিষদ দুভাগত বিভক্ত হৈ পৰিছে বুলি খবৰ আহিছে ইতিমধ্যে দেখা গৈছে ক্ষোভবোৰ দেখা গৈছে এই সন্দৰ্ভত মিত্ৰ দল হিচাপে আপুনি কিভাবে এই কথাটো অসম গণ পৰিষদে কাক প্ৰাৰ্থিত্ব দিয়েটো তেওঁলোকৰ নিজৰ সিদ্ধান্ত আমাৰটো আমাৰ পিনৰ পৰা তেওঁলোকৰ হস্তক্ষেপ নচলে তেওঁলোকৰ প্ৰাৰ্থী কোন হ'ব আকৌ এটা নিউজ আহিছে এটা ব্ৰেকিং নিউজ আহিছে মই বাতৰি কওঁ কৈছোঁ এ পি চি চিৰ নৱনিযুক্ত উপ পৰ্যবেক্ষক জিতেন্দ্ৰ বাঘেলক অসমৰ পৰা বদলি কৰা হৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ তৎকালীনভাৱে অসমৰ পৰা বাঘেলক বদলি কৰা হৈছে হাৰিয়ানালৈ এই মুহূৰ্তত এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ মনোজ চৌহানক জিতেন্দ্ৰ বাঘেলৰ স্থানত নিযুক্তি দিয়া হৈছে জিতেন্দ্ৰ বাঘেলৰ স্থানত মনোজ চৌহানক নিযুক্তি দিয়া হৈছে এ পি চি চিৰ নৱনিযুক্ত উপ পৰ্যবেক্ষক জিতেন্দ্ৰ বাঘেলক অসমৰ পৰা বদলি কৰা হৈছে তৎকালীনভাৱে অসমৰ পৰা বাঘেলক বদলি কৰা হৈছে হাৰিয়ানালৈ আৰু বাঘেলৰ স্থানত মনোজ চৌহানক নিযুক্তি দিয়া হৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ মই দিলীপ শৰ্মা ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিটো প্ৰসংগত মই পাতি আছিলোঁ অসম গণ পৰিষদৰ প্ৰসংগটোত অসম গণ পৰিষদে প্ৰাৰ্থিত্ব কাক দিব সেইটো তেওঁলোকৰ নিজস্ব সিদ্ধান্ত তেওঁলোকৰ দলৰ আভ্যন্তৰীণ সিদ্ধান্ত যেতিয়া প্ৰাৰ্থিত্ব তেওঁলোকে ঘোষণা কৰিব তাৰ পৰৱৰ্তী সময়ত আমাৰ মিত্ৰ দল হিচাপে আমি সৰ্বশক্তি তাতো প্ৰয়োগ কৰিম আমি সহযোগ কৰিম আৰু তাৰপৰা আমি প্ৰাৰ্থীগৰাকী যাতে জয়যুক্ত কৰাব তাক আমি কাম কৰিম নাম্বাৰ ওৱান আমাৰ এই ৰাজ্য দলৰ প্ৰতিনিধিগৰাকী এটা কথা ক'লে এ ডি এফ সম্পৰ্কে এ ডি এফটো হৈছে যে মোষ্ট কমিউনেল দল এটা সাংঘাতিক জনে সাম্প্ৰদায়িক দল মুছলমান ৰাইজক প্ৰতিনিধিত্ব কৰে সেইকাৰণে সামগ্ৰিকভাৱে বেলেগত তেওঁলোকে প্ৰাৰ্থিত্ব দিব নোৱাৰে গতিকে এক নম্বৰ নাম্বাৰটো হৈছে কি এখেতে ক'লে তেখেতসকলে ক'লে যে মানে এ ডি এফৰ লগত মিত্ৰতা নকৰা মানে কংগ্ৰেছে 2021 চনত মিত্ৰতা কৰিলে এ ডি এফৰ লগত আৰু তেওঁলোকে কয় বিজেপিৰ বি টিম এ ডি এফ দল কিন্তু মিত্ৰতা 2021 চনত কংগ্ৰেছে কৰিছিল এ ডি এফৰ লগত আৰু সেইকাৰণে তেখেতসকলে কংগ্ৰেছ দলত মিত্ৰতা নকৰিলে এতিয়া কৰিলে আজিকালি কথাটো হৈছে এই ৰাইজৰ দল জাতীয় পৰিষদ এই দলবিলাকৰ এতিয়া অৱস্থাটো নাই তেওঁলোকে মানে গোটেইখিনি হৈছে কংগ্ৰেছৰ ওপৰত ডিপেণ্ডেণ্ট কাৰণে তেওঁলোকৰ অৱস্থাটো এনেকুৱা আছে তেওঁলোকৰ যি টুপি পিন্ধাই ভূপেন বৰা বা কংগ্ৰেছৰ নেতৃত্ব ডাঙৰীয়া ক'ব ক'ব এইখিনি মই নকওঁ ডাঙৰীয়া বেয়া দেখি মানুহে চাই থাকে না বেয়া দেখি আপুনি কৰাৰ পিছত ক'ব আপুনি সময় পাব ক'ব এতিয়া মানুহে বেয়া দেখে এইবিলাক ওপৰে ওপৰে কথা কৰিলে কাজিয়া কৰি মানে আজি কংগ্ৰেছৰ আজি যিটো বিভাজন আজি ৰকিবুল হুছেইনে ভূপেন বৰাক ভাঙিব কিন্তু আপুনি ঠিকে ক'লে গৌৰৱ গগৈক সভাপতি পাতিব কিন্তু ছিগনেচাৰ কেম্পেইনো কৰিলে কংগ্ৰেছৰ বহুতা বিভক্ত কংগ্ৰেছ এতিয়া বিভিন্ন শিবিৰ কংগ্ৰেছ বিভক্ত আছে কংগ্ৰেছে কাক ক'ত প্ৰাৰ্থী কৰিব তাৰ কোনো নিজৰ মাজত হাই কাজিয়াখন আছে কংগ্ৰেছ কেতিয়াও ইউনাইটেড হ'ব নোৱাৰে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী হিচাপে ঘোষণা হ'লে 2026ত নিৰ্বাচন আছে কংগ্ৰেছৰ প্ৰাৰ্থী সকলোকে ধন্যবাদ জনাইছো অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব এটা কথা স্পষ্ট উপ নিৰ্বাচনত যথেষ্ট ফ্ৰণ্ট ফুটত থাকে শাসকীয় দলটো কিন্তু এইবাৰ উপ নিৰ্বাচন যথেষ্ট আকৰ্ষণীয় হ'ব কাৰণ যিবোৰ দৃশ্য যিবোৰ খবৰ আহিবলৈ লৈছে উপ নিৰ্বাচনটো যে আকৰ্ষণীয় হ'ব সেয়া নিশ্চিত অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব নমস্কাৰ।